নমস্কার, আশা করো আপনাদের সকলে ভালে আছে। আজি মই আলু লাচ্ছার রেসিপি আপনাদের মাজলে লৈ আহিছো। আলু লাচ্ছা বনোৱা সামগ্রী হল বাকলি গুছাই লওয়া চারটা আলু, নিমক, ধান চিৰা, কেঁচা বাদাম, গোলমরিচ, নরসিং পাত আর নিমু টেঙা। প্রথমতে মই চারটা আলু বাকলি গুছাই লওয়াটো কদ্দুগাছ করে লৈছো। আলুক কদ্দুগাছ করিম আর মই নিমু টেঙা লওয়াটো এটা বাটিত অকমান পানি দি নিমখ ঢালি মিক্স করে থই দিছো, আপনাদেরও থই দিব। এইটো মই কদ্দুগাছ করা হয়ে গল। এতিয়া মই আলুর কদ্দুগাছটো তিনিবারকে ধুম। আলুটো ভাল করে ধুই লব। মই যেনেকুৱাকে কৰি গৈ আছো আপোনালোকে কৰিব। ভালদৰে আলুৰ পানীটো চিপি লৈ ল'ব, তেতিয়াহে আমাৰ আলু লাচ্ছাটো মচমচীয়া হ'ব। আপোনালোকে বনাই খাব, বহুত সোৱাদ হয় খাবলৈ। এবাৰ ধোৱা হৈ গ'ল আৰু দুবাৰ ধুবলৈ আছে। আৰু প্ৰথম যেনেকুৱাকৈ ধুইছিলোঁ তেনেকুৱাই ধুই ল'ম। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব, আৰু যোনে নতুন প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰিব নেপাহৰিব, আৰু বেল আইকনটো প্ৰেছ কৰিব। আকৌ প্ৰথমৰ দৰে কৰি লৈছোঁ মই। ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱাকৈ হৈছে, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱী আৰু ফেমিলি মেম্বাৰলৈ। এইটো হৈ গ'ল ধোৱাটো। এতিয়া আকৌ এবাৰ ধুবলৈ আছে। প্ৰথমতে কৈছোঁ এইটো নেমু টেঙা ৰস আৰু নিমখ পানী মিক্স কৰি দিয়াটো দি দিছোঁ। নেমু টেঙাৰ ৰস নিমখ দিলে আলুটো মচমচীয়া হয়, সেইটো কাৰণে দিছোঁ। এতিয়া আলুটো ভালদৰে চিপি ল'ম। আৰু এতিয়া মই আলুৰ পানীটো ভালদৰে শুকাই ল'ম, তেতিয়াহে মচমচীয়া হয়। সেইটো কাৰণে মই আলুটো এটা কাপোৰত ঢালি লৈছোঁ, আৰু এইটো কাপোৰত পানীটো যেন আলুৰ পানীটো কাপোৰৰ লগত ভালদৰে মচি ল'ম। এতিয়া আলুটো ভালদৰে শুকাই গ'ল। তেল গৰমত মই এতিয়া নৰসিং পাতটো ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামতে দি ল'ব। ভালদৰে ফ্ৰাই কৰি লৈছোঁ মই যাতে নৰসিং পাতটো মচমচীয়া হয়। এইটো হৈ গ'ল। এতিয়া কেঁচা বাদাম ফ্ৰাই কৰি ল'ম। কেঁচা বাদাম ফ্ৰাই কৰা হৈ গ'ল। এতিয়া ধান চিৰাটো ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰোঁতে ধান চিৰাটো ফুলিলে উঠাই ল'ব। এতিয়া আলুটো ফ্ৰাই কৰিম। গেছৰ ফ্লেমটো মিডিয়ামত দি ল'ব।
নহলে আলুটো পুৰা যাব। আলুৰ কালাৰটো ৰঙা নহলৈকে ফ্ৰাই কৰিম। ফ্ৰাই কৰা হৈ গ'ল, আলুৰ কালাৰটো ৰঙা হৈছে আৰু মচমচীয়া হৈছে। এতিয়া আলু ফ্ৰাইৰ ওপৰত ধান চিৰা ফ্ৰাই কৰাটো দিছোঁ। নৰসিংহ পাত ফ্ৰাই কৰাটো অকণমান হাতৰ লগত গুড়া কৰি দিছোঁ। কেঁচা বাদাম ফ্ৰাই কৰাটো এতিয়া ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰা হোৱাৰ পিছত মই অকণমান গোলমৰিচ গুড়া দিছোঁ। গোলমৰিচৰ গুড়া দিলে আৰু বেছি সোৱাদ হয়। এতিয়া ভালদৰে মিক্স কৰি ল'ম। এইটো হৈ গ'ল মোৰ আলু লাচ্ছা, খাবলৈ বহুত সোৱাদ। চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।